আৰু এতিয়া বাজিল 2টা আৰু আজি বুলি আমাৰ কংকন তালুকদার মানে সকলো সাগে আপোনাৰ সাগে বহুত চিনি পা কংকন তালুকদার ইউটিউবাৰ তো তেও আজি মানে এখন সুপার বাইক কিনিব তো মাতিছে এতিয়া মাতা মানে কংকন নাই মাতা নাই লগতটো লগ ধৰিলে যাও বল তো যাও এতিয়া তো হি আহি আছে তার বাইকতে যাও বাজিল 2টা মানে 3টা বজাত মানে বাইক ডেলিভারি হ'ব 3টা মানে আৰু 7টা হৈতে বাই যাব তো এতিয়া যাও লাহে লাহে যাও ডাইৰেক্ট বাইকত লগ পাম চলো আৰু মাজু তিনটা বজা টাইম কৈছো তিনটা মানে চাৰিটা হাইতে বাজি যাব মানে চাৰিটা চাৰিটা বাজি লৈ তো যার বাইক ডেলিভারি হবে হইছে কংকন তালুকদার তো আজ মিঠাই আনিছে মিঠা খাবা লাগবো মিঠা কর মিঠাই আনিছে না এ বুড়াই মিঠা খাবা লাগবো আজ আহা কথা আর ইতি আহি আছে তো এফালে এটা মেইন মানু কংকন দা বেলা কংকন দা কোন মিলে দা আচ্ছা বুড়িয়া এটা বাইক ডেলিভারি করবে লাগে এটা বলা মানে কাবা শিকি আছে এইফালে কংকন দা মিনাল দা সব আহিছে এতিয়া অকণমান পিছতে বাইক ডেলিভারি হৈ যাব তো এইটোৱে হ'ল আমাৰ কংকনদাৰ কইনা মানে এইখনে হ'ল সুপাৰ বাইক কাৱাছাকি Z900 এতিয়া অপেনি হ'ব এইখনেই কংকনদার সুপার বাইক ফাইনালি লৈ ল'লে বহুতে বেছি ভাল লাগিল আমাৰো তো এদিন সপোন আছে ময়ো এদিন ল'ম এনেকুৱা এখন আৰু এটা কথা এই বাইকখনৰ দাম হ'ল 9,30,000 নেকি বা এনেকুৱা এবাৰ আহিছিলোঁ SBNৰ বাইক ডেলিভাৰী এইবাৰ আহিলোঁ কংকনদা ডেলিভাৰী এইবাৰ নিজৰ বাইক লৈ পাইছোঁ নিজৰ বাইকত ডেলিভাৰী তো এইখন এখন মানে কাবা চিকি সবে মানে এইখনৰ লগতে ফটো উঠিছে মানে সেইখনতকৈ যোনখন কংকনদা লৈছে সেইখনতকৈ চাগে এইখন বেছি দাম তো এখন ময়ো ফটো উঠিব যিহেতু কিনিব নোৱাৰোঁ গাইছ ফটোয়ে মেইন আৰু আৰু এইখন শ্ব'ৰুমত মানে বাইকৰ লগতে এয়া চাওক হেলমেটো পাব আপোনালোকে আৰু এতিয়া হ'ব কেক কাটিং চাওক কেকটো কিমান ডাঙৰ একদম পুৰা গ্ৰীণ গ্ৰীণ আৰু এইখন কি কংকনদাৰ ফটো আছে পুৰা বাইক চাইক পুৰা উঠি একদম পৰা এতিয়া কেক কাটিং হ'ব গাইছ কেকটো খুৱাই দিব অলপ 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 অলপ
No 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 no. Bagi pada kali saya minum dan minum lagi ini aja kini laksan. Ah ini boleh bisa laksan lah. Baik saya baik kan. Baru. Usaha naik, pernah naik. Itu kami ini dulu loh. Baik lo mana lagi? Ayo kita lihat bisa lagi. Pas baik karut kari. Pas baik. Kelar. Yes, dua bis kali. Bagi tak usah. Biar pergi ke sini. Wartawan bisin itu biasa bisin itu hari lagi sih, bisa kau nak pau? Kalau belum kau nak pau? Pak, aku lupa. Zibonat guys, cake dah habis. Jadi ini cake dah kena pot kuah nasi lu. Sawak kita ini cake banyak tu dalam. Dua aru ada. Bagi apa lagi cerita saya papuda papuda kene aja. Ekbal helmet tu kulit dia. Ekbal helmet tu kulit dia mukkan sam. Papuda saya kene aja kene lah cehi. Boleh lah selalu kalau orang main kerja. Ah, cik. Ada cara kan super main selalu. Ah, dia boleh. Pon dah dia koinak balik loh jawab. Ada balik selalu apa lah helmet selalu apa lagi? Saya drive bro. তো এনেকুয়া বাইকৰ চাবি দাবি লগোৱা এনেকুয়া দিয়েছিল তো একপাত লৈ ললু গাড়ী চাড়ি নাই গাইস হলেও এইডাল লৈছ মানে বাইক আইব এতিয়া এইটা উলাই গলে একদম সরমা প্রায় ফেলে টেকে লাগছ এটা টেকে লাগছ খাব লাগে এটা খাব লাগে তো আহি পালো ঘৰ আৰু তাতে গৈছো ভালে লাগিল যায় মেইন কথা বেয়া হাইছো কিন্তু বেয়া হাই সবে মকে চাই আছিল এফালে পেকেট লাঞ্চ দিছে গাইস সিংরা এটা এটা আৰু গল্লা এটা এটা কেক তুই ইমান ডাঙৰ বহুত খাইছো কিন্তু আৰু পানী বটল এটা এটা দিছে ভাল লাগছে কিন্তু খাব কিন্তু ভালে দিছে কিন্তু বাকী যি কি নহওক ভাল লাগিল গাইজ আপোনালোক যদি নতুন আছে আপোনালোকে ছাবস্ক্রাইব কৰি দিব আৰু লাইক এটা এটা কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল আৰু ইনষ্টাগ্ৰামত ফলো কৰিব একদম নাপাহৰিব এইটো ইনষ্টাগ্ৰামৰ নাম আহি আছে ফলো কৰি দিব বা ডিস্ক্ৰিপশ্যনত লিংকটো দিয়া আছে তো বাই বাই লগ পাই আছো আৰু কালি এটা মজা জাগাত যাই আছো মজা ভিউ পইণ্টৰ ভিডিঅ' এটা আহিছে বাই বাই এতিয়া